নমস্কাৰ এটা ৰাজনৈতিক খবৰ লৈ পেলে আপোনালোকৰ সমুখলৈকে মই বিজুক মাডেক আহিছো আৰু এটা কথা হ'ল যে 2024 ৰ যি নিৰ্বাচন লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'বলৈ গৈ আছে সেই নিৰ্বাচনৰ প্ৰাকখনতে শেহতীয়াকৈ যি সমূহ বাতৰি আৰু যি সমূহ কথাবতৰা এই মুহূৰ্তত ৰাজনৈতিকভাৱে উৎসাহিত হৈ আছে তাৰ ভিতৰত এটা অন্যতম খবৰ হ'ল যে এবাৰ গৌৰৱ গগৈ কোন সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব Congressor Torporpra, Teok, Kun Homostic Tikot Tibo, আৰু ইয়াৰ বিপৰীতে দেখা গৈছে যে শাসক পক্ষৰ হৈ নেদাৰ আহ্বায়ক ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈ লৈ এক বিশেষ ব্লুপ্ৰিন্ট প্ৰস্তুত কৰিছে এতিয়া কথাটো হ'ল এবাৰ যি লোকসভা নিৰ্বাচন 2024 ৰ पहिला ভাগত অনুষ্ঠিত হ'ব সেই নিৰ্বাচনত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈক হৰুৱাবৰ কাৰণে কেটবোৰ ব্লুপ্ৰিন্ট প্ৰস্তুত কৰাৰ তথ্য খেহতেকৈ পোহৰলৈ আহিছে কোনো কাৰণত যাতে এবাৰ লোকসভালৈকে নিৰ্বাচিত হ'ব নোৱাৰে গৌৰৱ গগৈ তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ যি প্ৰস্তুত কৰিছে ব্লুপ্ৰিন্ট সেই ব্লুপ্ৰিন্টৰ অংশ হিচাপে বিভিন্ন স্থানত বিভিন্ন সমষ্টিত কাম আৰম্ভ কৰি দিছে তেওঁৰ অনুগামীসকল এগৰাকী গৌৰৱ গগৈক সৌখিদিনালৈকে সৰু লৰা বুলি আখ্যা দি আহিছিল মুখ্যমন্ত্ৰী ডক্টৰ ইয়া আৰৰ যিবোৰ ইতিহাস আছে বা সেই যি ৰাজনৈতিক পৰিক্ৰমা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কংগ্ৰেছৰ পৰা কেনেকৈ বিজেপিলৈ যাবলগীয়া পৰিৱেশৰ সূচনা হৈছিল সেইখিনি অসমৰ ৰাইজ অৱগত 2001 সনত পৰা আৰম্ভ কৰি 2013 সনলৈকে সকলোখিনি ঠিকই আছিল কংগ্ৰেছৰ মজিয়াত থাকি তেওঁ ৰাজ্য চৰকাৰৰ মন্ত্ৰী হৈ তেওঁ কাম কৰি আছিল তৰুণ গগৈ মন্ত্ৰীসভাত 2001 সনত তেওঁ মন্ত্ৰী হোৱাৰ পৰা আৰম্ভ কৰি পৰৱৰ্তী সময়লৈকে 2011 যেতিয়া তৃতীয়বাৰৰ বাবে কংগ্ৰেছ চৰকাৰ শাসনৰ গাদী লৈ আহিছিল ডিসপ্ৰত সৰকাৰ গঠন কৰিছিল তেতিয়ালৈ সকলোখিনি ঠিকই আছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাও নিজেও আশা কৰিছিল যে প্ৰথম দুটা টাৰ্মত তৰুণ গগৈ নেতৃত্বত সৰকাৰ চলিছে ঠিকই আছে তৃতীয়টো টাৰ্মত অৰ্থাৎ তৃতীয়বাৰ সৰকাৰ গঠন কৰাৰ পাছত মুখ্যমন্ত্ৰী হিচাপে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নামটো উৎসাহিত হ'ব বুলি বহুত আশা কৰিছিল বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিজেও মুখ্যমন্ত্ৰী পাৰ্টি হিচাপে গুণাগথা কৰি হাই কমান্ডৰ সৈতে কথাবাৰ্তা পাতিছিল কিন্তু পৰিক্ষেত্ৰত মুখ্যমন্ত্ৰী পুনৰবাৰ তৃতীয়বাৰৰ বাবে তৰুণ গগৈকে অধিষ্ঠিত কৰিলে কংগ্ৰেছ হাই কমান্ডে তাৰ পাছৰ পৰাই আৰম্ভ হৈছিল কংগ্ৰেছৰ ভিতৰছাত মুখ্যমন্ত্ৰী আজিৰ মুখ্যমন্ত্ৰী তেতিয়াৰ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা বলিষ্ঠ নেতা আৰু চৰকাৰখন কুচাৰূপে চলাই যোৱাত বিশেষভাৱে দক্ষ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁ পৰিকল্পনা কৰিল যে কংগ্ৰেছত তেওঁ মুখ্যমন্ত্ৰী হ'ব পাৰিবনে নাই সেই লৈ তেওঁ বাহুবল ধনবল প্ৰয়োগ কৰি হলেও তেওঁ এটা সামৰ সৃষ্টি কৰিল সেইটোই আছিল দাদা ব্ৰিগেড দাদা ব্ৰিগেড গঠন হ'ল তেওঁৰ নেতৃত্বত গৰিষ্ঠ সংখ্যক যুৱ বিধায়ক আৰু জ্যেষ্ঠ বিধায়কে তেওঁৰ সংগ দিলে কিন্তু সেই তালিকা লৈ তেওঁ মুখ্যমন্ত্ৰী হ'বৰ বাবে হাই কমান্ডৰ ওচৰলৈকে গ'ল কিন্তু হাই কমান্ডে তেওঁ বাৰম্বাৰ অস্বীকাৰ কৰিল অৰ্থাৎ তৰুণ গগৈ তৃতীয়টো শাসনকাল সুচাৰুৰূপে চলাব বুলি হাই কমান্ডৰ তৰফৰ পৰা স্পষ্ট কৰিল তাৰ পাছত দাদা ব্ৰিগেডৰ যি উত্থান সেই উত্থানত পৰৱৰ্তী সময়ত যি সমূহ ঘটনা প্ৰবাহ সংঘটিত হ'ল সেই সমূহ অসমৰ ৰাইজ অসমৰ দৰ্শক অসমৰ জনগণ অৱগত পৰৱৰ্তী সময়ত কংগ্ৰেছত পৰা তেওঁ কংগ্ৰেছ দল ত্যাগ কৰিল চৰকাৰৰ পৰা পদত্যাগ কৰি তেওঁ বিজেপি মুখী হ'ল বিজেপিত অহাৰ পূৰ্বে আন এক ঘটনা সংঘটিত হৈছিল সেয়া হ'ল 2014 ৰ আগে পিছে 2014 লোকসভা নিৰ্বাচনৰ আগে পিছে দেখা গৈছিল তাত তৰুণ গগৈ তেওঁৰ যুৱ পুত্ৰ গৌৰৱ গগৈক ৰাজনীতিলৈ অনাৰ যি কুচকাৱাজ সেইটো দেখিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গৌৰৱ গগৈক আদৰি আনি পৰিয়ালকেন্দ্ৰিক ৰাজনীতি তৰুণ গগৈ কৰিব বুলি এক বাতাবৰণৰ সৃষ্টি কৰিছিল আৰু পৰিয়াল কেন্দ্ৰিক ৰাজনীতি যাতে অসমত সংগঠিত হ'ব দিব নোৱাৰি তৰুণ গগৈৰ পাছত যাতে আকৌ তেওঁৰে পুত্ৰ গৌৰৱ গগৈ দিছপুৰৰ গাড়ী দখল কৰিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি এক কুচকাৱাজ আৰম্ভ কৰিছিল ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পৰিশেষত বিজেপি লৈ গ'ল তাৰ পাছত দেখা গ'ল যে গৌৰৱ গগৈৰ বিৰুদ্ধে তেওঁৰ যি মনোভাৱ ৰাজনৈতিকভাৱে তেওঁক যাতে ওপৰলৈকে উঠিব দিব নোৱাৰি তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁ কাম চলাই আছে এই বিষয়ক লৈ পেলে ৰাজনৈতিকভাৱে সচেতন লোকসকল ভোটাৰ ৰাইজসকল অৱগত ৰাজনৈতিক বিশ্লেষক মহলে ইতিমধ্যে সকলো কথা স্পষ্ট কৰি আহিছে সমালোচনা কৰি আহিছে আলোচনা কৰি আহিছে এতিয়া কথা আহিছে 2024 ৰ লোকসভা নিৰ্বাচন 2024 ৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছৰ তৰফৰ পৰা এইগৰাকী গৌৰৱ গগৈ যিগৰাকীক পূৰ্বৰ পৰাই ৰাজনৈতিক উত্থান হোৱাৰ বিচৰা নাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সেইগৰাকী গৌৰৱ গগৈ প্ৰতিহত কৰাক তেওঁক হৰুৱাই কেনেকৈ তেওঁক মুখ থেকেচা খুৱাব পাৰি ৰাজনৈতিকভাৱে তাৰ ব্লুপ্ৰিন্ট হিচাপে এইবাৰ অতি কৌশলগতভাৱে ব্লুপ্ৰিন্ট প্ৰস্তুত কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আৰু নগাঁও সমষ্টি বা কলিয়াবৰ এতিয়া নাই এতিয়া কাজিৰঙা লোকসভা সমষ্টি হৈছে এই দুইটা সমষ্টিত যদি তেওঁ প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়াহলে কেনেদৰে তেওঁ প্ৰতিহত কৰিব তাৰো ব্লুপ্ৰিন্ট সম্পূৰ্ণ কৰি ৰাখিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই